মৰমৰ সেউজপ্ৰেমী বন্ধু-বান্ধৱীসকল, নতুন এটা ভিডিঅ' লৈ আপোনালোক সকলোকে পুনৰবাৰ স্বাগতম জনাইছোঁ। আৰু আজি মই আপোনালোকক লৈ যাব বিচাৰিছোঁ এখন বাৰীলৈ, যিখন বাৰী দেখাৰ লগে লগে আপোনাৰ মোৰ দৰে আমাৰ দৰে নশিকাৰুসকলে যথেষ্টখিনি উৎসাহ পাব বুলি ভাবিছোঁ। আৰু এই বাৰীখন হৈছে যাৰ হাতৰ পৰশত প্ৰাণ পাই উঠিছে, তেখেত হৈছে অইল ইণ্ডিয়াৰ এজন অৱসৰপ্ৰাপ্ত ব্যক্তি। আৰু খুব ধুনীয়াকৈ পদূলিৰ পৰা দীঘলকৈ পদূলিৰ দুয়োকাষে এনেকৈ ছিজন ফুলবিলাক ৰুই থৈছে। এইখিনি কেলেণ্ডুলা, লগতে শাকৰ খেতি কৰিছে। নহৰু, আদা, পিঁয়াজ, লাই শাক, পালেং শাক, কি নাই বাৰীখনত। দেখাৰ লগে লগেই ইমান বেছি ভাল লাগি যায়। চাৰিওফালে মাত্ৰ সেউজীয়া, আৰু এইটো গ্লেডিঅলাছ। আৰু এই বাৰীখনৰ মূল যিজন ব্যক্তি, তেখেত হৈছে মোৰ শহুৰ বৰদেউতা। বৰ্তাৰ ঘৰলৈ যেতিয়াই যাওঁ তেতিয়াই বাৰীখনত বতৰৰ শস্যই ভৰি থাকে। আৰু এইকেইজোপা লাইকেইজোপাৰ আকাৰটো চাওক, কিমান ডাঙৰ। গেটখন খুলিয়েই এই পৰিৱেশটো যেতিয়া দেখোঁ তেতিয়া খুব ভাল লাগি যায়। এইখিনি গাজৰৰ খেতি কৰিছে বৰ্তাই, আৰু লগতে ওলকবি, বন্ধাকবি, ফুলকবি, মানে সকলোখিনি এটা সীমিত ঠাইত ইয়াতকৈ বেছি ধুনীয়া খেতি আৰু কেতিয়াও হ'ব নোৱাৰে। যিহেতু কিনা গোবৰ সাৰ কিনি আনি পেলাই এই সকলোবিলাকতে মাত্ৰ গোবৰ সাৰেই ব্যৱহাৰ কৰে বৰ্তাই। আৰু সেইখিনি যে দেখিছে, সেই শাৰীটো হৈছে লানিকৈ এলানি মটৰ ৰুই থোৱা আছে। সেইখিনিও মই আপোনালোকক পিছত দেখুৱাম। কেৱল পাচলি বুলিয়ে নহয়, বৰ্তাৰ ফুলত বিৰাট চখ আছে। আৰু এইখিনি চাওক, একদম ডালিয়া ফুলবোৰ আগতীয়াকৈ ফুলিলে। তাৰমানে কেনেকৈ থয় নাজানো, বৰ্তাই আলুবিলাক থৈ দিয়ে আৰু আগতেই ফুলে। মই মোৰ ডালিয়াৰ কাটিংকেইটা ইয়াৰ পৰাই নিছিলোঁ। আৰু এজোপা ফুলতে কিমান পাহ ফুল, লগতে আকাৰটো চাওকচোন, চাইজবিলাক চাওক ফুলৰ কিমান ডাঙৰ ডাঙৰ। আৰু বহুতখিনি কাটিং ইতিমধ্যে বৰ্তাই প্ৰস্তুতো কৰি থৈছে। আৰু এইজন হৈছে বৰ্তা, মোৰ শহুৰ বৰদেউতা। আৰু বৰ্তাক দেখিলে শ্ৰদ্ধা উপজে। বৰ্তাই আমাৰ অকণমানি খুৰাৰ ছোৱালীজনীক তেওঁ কৰা ফুলপাতবোৰ দেখুৱাই আছে। আৰু এনেকৈ প্ৰজন্মৰ পৰা প্ৰজন্মলৈ এই সেউজীয়াৰ যি যাত্ৰা, সেয়া বিয়পি পৰক। বিহু বুলি ক'লেই বৰ্তাৰ ঘৰলৈ যাওঁ, আৰু বিহু উপলক্ষে এয়া আমাৰ বমা, খুৰী, আমি সকলোখিনি লগ হওঁ। খুব ভাল লাগি থাকে। আৰু একদম দুৱাৰমুখতে এয়া গ্ৰাউণ্ড অৰ্কিড এটাও ফুলি আছে। অকণমান প্ৰতিপাল কৰিবলৈ বৰ্তাৰ যিহেতু বয়স বেছি, গতিকে বয়সে নকয় যদিও বৰ্তাই যিমানখিনি পাৰে চেষ্টা কৰে। কেতিয়াবা যদি নিজৰ ফুলৰ কামবিলাক কৰি মোৰ আমনিও লাগে, ভাগৰো লাগে, যেতিয়া বৰ্তাক দেখা পাওঁ ইমান বেছি উৎসাহ পাওঁ। যিহেতু বৰ্তাক দেখাৰ লগে লগে এটা কথাই ভাবোঁ, বয়স কেতিয়াও এটা কাম কৰিবৰ কাৰণে হেঙাৰ হ'ব নোৱাৰে। কিয়নো অৱসৰৰ পাছত বহু লোকেই যে জীৱনটো কাম কৰিলোঁ, এতিয়া আৰু একো কাম নকৰোঁ বুলি ঘৰতে বহি দিয়ে। কিন্তু বৰ্তাই নতুনকৈ আকৌ জীৱনটো এই কামখিনিৰ মাজত বিচাৰি পাইছে। আৰু এইখিনি কৰি থকাৰ কাৰণে বৰ্তাৰ দেহা মন ভাল হৈ থকাৰ লগতে আটাইতকৈ ডাঙৰ কথা হ'ল, বজাৰৰ ভেজাল শাক পাত সেইবিলাকৰ পৰা বাচি আছে। ঘৰতে কৰি লোৱা ফ্ৰেছ এই পাচলিখিনিয়ে স্বাস্থ্যৰ কাৰণে কিমান অৰিহণা আগবঢ়ায় সেইটো আমি সকলোৱেই জানো। আৰু এনেকৈ দীঘল পদূলিটোৰ দুয়োকাষে এইখিনি নাৰ্জী ফুলো ৰুইছে, লগতে এইজোপা বাৰবিনা। দীঘল পদূলি মোৰ খুব ভাল লাগে। আৰু ধুনীয়াকৈ খল বনাই বৰ্তাই ফুলবোৰ ৰুৱে। এইখিনি চালভিয়া ৰুই থৈছে। আৰু এই সকলোখিনি কাম বৰ্তাই নিজে অকলে কৰে। কোৰ মৰাৰ পৰা, ফুলৰ খেতিৰ পৰা, পানী দিয়াৰ পৰা সকলোখিনি বৰ্তাই অকলেই কৰে। যিহেতু ভাল পায় সেইকাৰণেই কৰে। এইখিনি চোকা টেঙা কম পৰিমাণত, যথেষ্টখিনি আছে। এইখিনিয়ে যথেষ্ট, পৰিমাণটো কম, কিন্তু এইখিনিয়ে যথেষ্ট। এইখিনি বিটৰ খেতি কৰিছে। আৰু মটৰৰ লানিটো সেইটো অথনি যে আপোনালোকক দেখুৱাইছিলোঁ এইটো। আৰু যেতিয়া বৰ্তাৰ ঘৰলৈ আহোঁ তেতিয়াই হাতত এটা হেঁপাহৰ টোপোলা লৈহে ঘৰলৈ উভতি যাওঁ। আৰু এইখিনি আলুৰ খেতি কৰিছে, লগতে ফেন্স বিন ৰুই থোৱা আছে। কিন্তু মই বিন খাই বেয়া পাওঁ, তথাপি গছত যেতিয়া লাগি থাকে তেতিয়া খুব ধুনীয়া লাগে। বৰ্তাৰ বাৰীত এটা ডাঙৰ পুখুৰী আছে। পুখুৰীটোত একদম জীয়া মাছে দপদপাই থাকে। ঘৰৰে মাছ, নেমু টেঙা, কলগছত কল লাগি থাকে খুব ধুনীয়াকৈ। আৰু এয়াই বৰ্তাৰ সেউজীয়াবিলাক। এইজোপা অপৰাজিতা। আৰু এইখিনি টাবত আছে ছান ইম্প্ৰেশ্যন, কেইবাটা ৰঙৰো আছে, লগতে পিটুনিয়াও ৰুই থৈছে।
টাববোৰ অলপ লেতেৰা হৈ আছে, গমটো পাইছে, ইমানখিনিলৈকে বৰ্তাই কৰিবগৈ নোৱাৰে। আমাৰ ঘৰৰ পৰাও ঘৰটো বৰ্তাৰ অকণমান দূৰ হয়, তথাপি মই ভাবিছোঁ এদিন গৈ মই ধুনীয়াকৈ টাববোৰ ৰং চং কৰি থৈ আহিম, তেতিয়া বৰ্তায়ো ভাল পাব। আৰু এইজোপা গোলাপ ফুলি আছে, মাটিত আছে গোলাপজোপা, আৰু যেতিয়াই বৰ্তাৰ ঘৰলৈ আহোঁ তেতিয়াই এই গোলাপজোপা ফুলি থকাতে পাওঁ। এইজোপা হাইড্ৰেঞ্জিয়া আৰু এইখিনি ডালিয়াৰ কাটিং ৰুই থৈছে। সেইখিনি ফুলি শেষ হোৱাৰ পাছত আকৌ এইখিনি ফুলিব। গতিকে আজি আপোনালোকক বৰ্তাৰ সেউজীয়াবিলাক দেখুৱালোঁ, বাৰীখন দেখুৱালোঁ। আচলতে মই এইকাৰণে দেখুৱালোঁ, এই বাৰীখন দেখাৰ লগে লগে আমাৰ দৰে যিসকল লোক যথেষ্টখিনি উৎসাহ পাব সেউজীয়াৰ কামবোৰ কৰিবৰ কাৰণে, সেই উদ্দেশ্যেই দেখুৱালোঁ। আপোনালোকে বৰ্তাৰ কাৰণে এটা সুন্দৰ মন্তব্য কৰিবচোন, তেখেতে খুব ভাল পাব। আৰু যিসকলে সম্পূৰ্ণকৈ ভিডিঅ'টো চালে আপোনালোক সকলোকে ধন্যবাদ। যিসকলে নতুনকৈ ভিডিঅ' চাইছে ছাবস্ক্ৰাইব কৰি যাব। ভালে থাকক, কুশলে থাকক।